ফাইনেলি আমাৰ তিনিচুকীয়াটো নাহৰকটীয়া পপুলাৰ গাড়ীখন আহি গ'ল। আজি এখনতে উঠি যাওঁ, সোণলৈ যাওক, মই এখনতে যাওঁ। তো ইয়াতে অলপ কাজিয়া হৈছিলে বাছ ষ্টেচনত তিনিচুকীয়াৰ। ৱেলকাম বেক টু আনাৰ ব্লগ। আজি মানে ঘৰলৈ যাবলৈ আহিছোঁ আৰু ওলাইছোঁ। তো তিনিচুকীয়াত আজি মানে কোম্পানী গাড়ী মানে নানিলোঁ আৰু, ৰাতিপুৱা আহিলোঁ, লগৰজনৰ লগত আহিলোঁ। সেইকাৰণে মানে তিনিচুকীয়াত অলপ কিবা এটা লওঁ বুলি সোমাইছোঁ। ডেইলী বজাৰখন অলপ দেখাম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। তো ব্লগ আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। তিনিচুকীয়াৰ এই ৰেল গেটখনত বহুতেই ভিৰ হয়, চাওকচোন, মানে বহুত ভিৰ হয় এইটো টাইমত। মানে পুৰা মানে কি বোলো, মাল বস্তু নিয়া গাড়ীবিলাকেই বেছি হয় ইয়াতে ৰাতিপুৱাই ৰাতিপুৱাই। কাৰণ দোকানবিলাকত মানে ৰাতিপুৱাই ৰাতিপুৱাই বস্তুবিলাক মানে দিবই লাগে, সেইকাৰণে এতিয়া পুৰা ভিৰ হৈ যায় ৰাতিপুৱাই ৰাতিপুৱাই তিনিচুকীয়াত। গৈ আছোঁ এতিয়া তিনিচুকীয়া ডেইলী বজাৰলৈ। দেখিছে কেনেকুৱা পুৰা ভিৰ হৈ আছে, এতিয়া গৈ আছোঁ, দেখাই আছে আপোনালোকক, চাই থাকোঁ। ৰাস্তাটো মানে খুব বেয়া হৈছিলে, এতিয়া বনালে দেই, ভাল লাগিছে, খোজকাঢ়ি ভাল লাগিছে। আৰু ৰাতিপুৱা ৰাতিপুৱা ইমান ভিৰ হ'ব বুলি ভবা নাছিলোঁ তিনিচুকীয়াতে। মানে প্ৰায় মানে যিমান তিনিচুকীয়াতে মানে যিমান মানে বস্তু আহে, মানে বাহিৰৰ পৰা বস্তু আহে, শাক পাচলি, যেনেকৈ শাক পাচলি হওক, মানে বেলেগ বিভিন্ন ধৰণৰ বস্তু আৰু তিনিচুকীয়াতে নামে আৰু। সেইকাৰণে ইয়াত পুৰা ভিৰ হয় ৰাতিপুৱাই ৰাতিপুৱাই, দোকানবিলাকৰ বস্তুবিলাক আনে। আৰু এই তিনিচুকীয়াৰ পৰাই মানে সকলো ধৰণৰ বস্তু ডিষ্ট্ৰিবিউট হয়, মানে গেলামালৰ বস্তুৱেই হওক বা বেলেগ বস্তুৱেই হওক, ইয়াৰ পৰাই ডিষ্ট্ৰিবিউট হয় আৰু। আৰু মই মানে তিনিচুকীয়া ডেইলী বজাৰৰ পৰা ছানগ্লাছ এখন লওঁ বুলি ভাবিছোঁ। বহুতেই ধূলি আৰু ৰ'দ দিছে, আৰু ডিউটি জেগাতো মোৰ কাম দিব সেই চশমাখন, সেইকাৰণে চাওঁ গৈছোঁ পাওঁনে নাপাওঁ, দোকান খোলা আছেনে নাই। ইমান গৈ আছোঁ মানে থানা চাৰিআলি ফালে গৈ আছোঁ। থানা চাৰিআলি কোনফালে আছে আপোনালোকক দেখাই আছোঁ, চাই থাকিব ভিডিঅ'টো। এতিয়া ৰাস্তাটো ইমান ভিৰ নাই, কিন্তু আৰু অকণমান দেৰি পাছত এইফালে ন' এণ্ট্ৰিয়ে লগাই দিয়ে আৰু। চ' এইফালে এইটো ৰাস্তাটো হৈছে থানা চাৰিআলি। তাৰপাছত এইফালে লেফ্ট ছাইডে গ'লে মানে ডেইলী বজাৰ। এয়া লেফ্ট ছাইডে দেখিছে আপোনালোকে তিনিচুকীয়াৰ মানে পোষ্ট অফিচ হয় ডাকঘৰ, আৰু ডাকঘৰটো ফ্ৰণ্টতে আছে মানে থানাখন, তিনিচুকীয়া থানা। এই ৰাইট ছাইডে দেখিছে ইংগাৰীটোৰ থানাখন, এইখন হৈছে থানাখন। সেইখিনি গোল নেমু টেঙা পূজা কৰিবৰ কাৰণে আৰু এইফালে গৈ আছোঁ। এইখন দেখিছে নহয় এক্সিডেণ্ট হোৱা গাড়ী, বৰ বেয়াকৈ এক্সিডেণ্ট হৈ গ'ল দেই ইয়াতে, আজি বেয়াকৈ এক্সিডেণ্ট ইয়াত থৈ দিছে আৰু। এয়া থানা চাৰিআলি পাইছোঁহি, এয়া থানা চাৰিআলি। তাৰপিছত এইফালে গ'লে ৰাইট ছাইডে গ'লে মানে পাইগৈ বিশাল মাৰ্কেট, টিডিএ মাৰ্কেট। এতিয়া মই যাম লেফ্ট ছাইডে, দোকানবিলাক বন্ধ হয়। আৰু এইটো ৰংঘৰ চিনেমা হল, এইখন এই গ্ৰিল লগাই থৈছে, এইখন মানে চিনেমা হল এইটো ৰংঘৰ। অলপ জুম কৰি দেখাই দিছোঁ আপোনালোকে, এয়া চব ৰংঘৰ চিনেমা হল। অ' গাইজ, চব দোকান বন্ধ, কোনো খোলাই নাই, এনেই আহিলোঁ। দোকান প্ৰায় বন্ধ আছে, মানে বহুত সোনকালে আহি গ'লোঁ। ইমান সোনকালে ক'ত খুলিব, 10টামান বজাত খুলিব আৰু দোকানবিলাক। বন্ধ বন্ধ চব বন্ধ, ইয়াতে চব হোলচেলাৰ পায় আৰু। দেখিছে ফুলবিলাক, সেয়া ফুল। আপোনালোকে ইয়াত মানে আহিলে ফুলৰ কাৰণে ঘূৰি যাবলগীয়া নহয়, যিকোনো ধৰণৰ ফুল বিচাৰিলে পাই যাব আপোনালোকে। ইয়াত দেখিছে আপোনালোকে নাৰ্জী ফুলৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ ফুল আছে ইয়াত। চব দোকানে বন্ধ, লোৱা নহ'ব আৰু, যাওঁগৈ, ৰখি নাথাকোঁ আৰু। 10টামান বজাত খুলিবহে দোকানবিলাক, চব বন্ধ। এতিয়া 8টাই বজা নে ক'ত ইমানকালে খুলিব, মই ভাবিছিলোঁ খুলিব বুলি, চব খোলা নাই, এতিয়া যাওঁগৈ আৰু। এখনত দেখিছে মানে চব মানে বাহিৰৰ পৰা মাল আহি চব তিনিচুকীয়াতে মানে নামে আৰু, নোমোৱাৰ পাছত আকৌ যিবিলাক মানে দোকান সেইবিলাকলৈ মানে চব ছেপাৰেট কৰি দিয়ে আৰু। ক'বলৈ গ'লে ব্যৱসায়িক দিশৰ ফালৰ পৰা বহুত ভাল, মানে যিকোনো বস্তু বিচাৰিলে ইয়াতে পোৱা যায় আৰু তিনিচুকীয়াত। ব্যৱসায় কৰিবলৈ ইয়াতে ভাল বহুত। আপোনালোকে যদি একেবাৰে সস্তাত খাবলৈ বিচাৰে, এই দোকানকেইখন দেখিছে আৰু ফুটপাথৰ। কিন্তু মই আজিলৈকে খাই পোৱা নাই, কিন্তু শুনিছোঁ যে ইয়াতে খুব সস্তাতে পায় বুলি। আপোনালোকে এম্বেচাদৰ ষ্টেণ্ড পাব আৰু, ইয়াত দেখিছে। মই এতিয়া এম্বেচাদৰতে যাওঁ নে কিহতে যাওঁ চাই ল'ব। এয়া ৰজাৰ গাড়ী আৰু বহুত কমফৰ্ট এখনত বহিবলৈ হ'লে। এইখন দেখিছে ওচৰৰ পৰা দেখাই দিছোঁ, এয়া এম্বেচাদৰ আমাৰ ইয়াত এম্বেচাদৰ বহুত আছে, এই তাতে আছে।
গাইজ ফাইনালি মই মেজিকত বহি ললো আৰু ইয়াতে যাবলৈ ৰৈ আছো তো মানুহ হোৱা নাই মানুহ ফুল হলে মানে যায় ইয়াৰ পৰা আগতেটো না যায় কম মানুহ লৈ মই ৰৈছো অলপ ইয়াতে আপোনালোকে ইয়াত যিহত যাওঁ বুলি ক'লেও পাব মানে বাছ হ'লে বাছত এম্বেচাদৰ হ'লে এম্বেচাদৰ মেজিকত হ'লে মেজিকত চবতে যাব পাৰে মানে ইয়াতে অলপ যুদ্ধ হৈ গৈছিলে তো গাইজ মানে চুলি তুলি কটা নাই সেইকাৰণে নিজকে বহুত জাবৰা জাবৰা লাগি গৈছে আৰু চুলি মানে কি ক'ম আৰু লেতেৰা লেতেৰা লাগিছে নিজকে আৰু চাওকচোন আপোনালোকে এ ফিউ মমেণ্টছ লেটাৰ তো মই দুলীয়াজানত নামিলোঁ এতিয়া দুলীয়াজানৰ পৰা এইখন গাড়ীত যাম আৰু মানে কি বুলি কওঁ তিনিচুকীয়াটো নাহৰকটীয়া খুবেই পপুলাৰ গাড়ী এইখন 407 বুলি কওঁ আৰু আমি ইয়াতে উঠি লওঁ আগতে এই আগৰ ছিটটোতে বহোঁ আৰু তেতিয়াহে ভাল লাগিব পূৰা খালী গাড়ী দেই ইয়াতে পূৰা খালী মানুহ ইমান হোৱা নাই ইয়াতে উঠি লওঁ আৰু আগফালৰ ছিটত বহিলে ভাল লাগে অলপ বেগটো ইয়াতে থৈ লওঁ তাৰপাছতে ভালকৈ থৈ লওঁ ইয়াতে তাৰপাছতে যাওঁ আৰু অলপ দেখাই দিছোঁ অকণমান গাড়ীখন ভিতৰতো কেনেকুৱা দেখাই দিছোঁ আপোনালোকক চাওক ইয়াত চাওক এইফালে ড্ৰাইভাৰ আছে মোৰ আগত ড্ৰাইভাৰ পাছতে মই বহিছোঁ তো গাইজ ফাইনেলি মই 407 মানে বাছত বহি ল'লোঁ আৰু মানে আগফালৰ ছিটত বহিলেহে মোৰ ভাল লাগে মানে কাৰণ মই অলপ ওখ নিচিনা লাগে তো মোৰ নিজকে মানে ভৰিকেইটা লাগি যায় মানে আগফালে সেইকাৰণে মানে আগফালে বহিব পালেহে বহো নহ'লে বাকী ছিটকেইটাত মানে বহিবলৈ ইমান কমফৰ্ট নাপাওঁ মানে মই হ'লেও এয়া চাওক ড্ৰাইভাৰ ইয়াতে ড্ৰাইভাৰ বহিছে তেওঁ কেবিনটো দেখাই দিছোঁ অলপ ড্ৰাইভাৰ কেবিনটো তাৰপাছত ইয়াত মই বহিছোঁ যাব আৰু এতিয়া লগতে আপোনালোকেও বলক মোৰ লগত গাইজ ঘৰ পালোহি আৰু ভিডিঅ'টো কেনেকুৱা পালে ক'ব আপোনালোকে ভিডিঅ'টো ইমান ভাল নালাগিলে গম পাইছোঁ মই তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ বাই